दिन काल सलनी हल बुझिशा बांध आजिकाली मानुहे आको ट्रक किने डिजेल ट्रक मोर हातीटोर लगत एक डिजेल ट्रके फेर मारिब पारिबने अटो हाँ कौन खन डिजेल ट्रके हाबिर पड़ा कुंडावले आनिब पारिब हे नोवारे नोवारे सेइ कारणे मय इहतक क बोलु ब्रिकुदरक लेले सेइ सेइ नकरिबि ब्रिकुद जे सेइ हाती नहय विपदे आपदे मुख बहुत तराई थे तुम्हारे ब्रिकुदर बड़ लक्ष्य दिय देवता देवता ब्रिकुदर ना कि कलि मैना हाथी कल ना ना कका मैंने हाथी तो कत हाथी मूल लाथी हाथी बहुआ दे बच बिकुदर बच बच देखिला धर्मेश्वर नाती कार मोजदार नाती मोजदार नाती हाथी रे जाए बात काती कोका तेने हले तुम्हारा खंग उठा नाय ओ खंग उठी से गाखी खाय नजो कारण जा मारे माटी आसे मय किंतु गाखी खाय कि आको हाथी दुखिम एने हाट घाटर होयाकनी होले लोराथु कका साहे नाती घुराई फुरे हाती ओ बांधै तुम्हारे नातिनी जनी की नाम कोसिला माकन माकन बेया नहबो अमारे ब्रिकुदर के साक्षी करी आजि पका बंदोबस्त करि पेला भाल ने की कुआ तुम्हार हाथी बंदोबस्त करबा तुमी तार आगो नातिने करब कि हे तुम्हें बड़ कम बुझा हे बान्धवी मन आसेने स्कूल जे केशव मास्टरे खुदिसिल खनिज बस्तु काक बोले अरे केले मन थाकिबो हे मय कब नोवात केशव मास्टरे जे केटा खूब पिठिर मारिले मार कबर मय कय पेलाल नय जे माटी तर हवा बस्तु के खनिज बस्तु बोले जेने लो ताम तेल कोयला आलू कसु मुला इत्यादि भूक लगे नगते खुआ ल ककाओ आही पालोही तुम्ही बस्तु बिला खामरा गातु धुवाई दिंगे ओ तुम्ही ओबला इते लगे गाये धुवा नाय केने कोइनो धु माजनी आमोनी करी आसे ताई लोबोला को कुनुए नाय होय भातिया रानी दे ताई के सा तुम्ही न कोला गसिला घर काम नाय खाली घुरी फुरीबा मय ने घुरी फुरा नाय न होय मय तुमा गाना धुनिया दरा बंदोबस्त करछु आइसु ई हसा की नाम दरा तु पानी राम पानी नाम आक दरार नाम थके निकी हेई जे हाथी तो थी पानी राम घर ले जाए आली बात मा कौन आई थी घुरी घुरी साय हेलो हाई स्कूल नाम लगाए आ इंग्लिश को बोले लोली कॉलेज पढ़िले मारक मेमी और ककारक केकी बुली माती जन पाई जा पोसाके खाजु फलाय पेलागि लेतरा न करिबि खुन लक्ष्मी एतियार परे तार पढा खुनात अलग सक्कु दिबि आजि मोर तार देउताकर खुरु कालर कथा मनत पड़िसे
পোনায়ো সিদিনা ময়নাৰ দৰে ফূৰ্তি তৎনোহা কৰিছিল যিদিনা তাক প্ৰথম হাইস্কুলত নাম লগাই দিওঁ। পঢ়া শুনাটো সি বৰ ভাল আছিল, কিন্তু কি হ'ব, বিধাতাই অকালতে তাক নিলে। ময়না কিবা এটা গতি লগাব পাৰিলে বুঢ়া বয়সত এবাৰ কাশী বৃন্দাবন দৰ্শন কৰিব পাৰোঁ। নহ'ব বান্ধৱী, নহ'ব, তোমাৰ তীৰ্থ দৰ্শন নহ'ব। তোমালৈ বাট চাওঁতে চাওঁতে ককালৰ হাত নিদিয়াকৈ পোনাব নোৱাৰা হ'লো। সেয়ে মই ভাবিছো বুঢ়া বুঢ়ী দুয়ো গৈ এই মাহতে তীৰ্থ দৰ্শন কৰি আহোঁ। কি কৰিবা বান্ধৱ, ডেকা কালটো গ'ল তোমাৰ সেই বিষয় বাসনাত, বুঢ়া কালো যায় দেখোন তোমাৰ সেই মায়ামোহতে। নাতি মায়া নহলে নুই সংসাৰলৈ মোৰ হেঁপাহ কিটো কোৱাচোন। এৰা দিয়া, তোমাৰ লেঠাও বহুত, এফালে মৌজা, এফালে নাতি, এফালে বোৱাৰী, এফালে হাতী, মোৰ যেনিবা তেনেকে লেঠা নাই। গতিকে এইবাৰ কঁকালত টঙালি ভাৱে ওলাইছো দিয়া, বাটো বহুত। সেয়ে ভাবিছো নাতিনীজনীক তোমাৰ ঘৰতে থৈ যাম, এইলৈ জাহাজে বিচাৰে আমাৰ কষ্ট পাব। তোমাৰ লগত থাকিলে অন্তত মইনাৰ লগত উমল থাকিব পাৰিব, আৰু আমিও নিশ্চিত থাকিব পাৰিম। সেইটো বাৰু হ'ব, পিছে লগত কাৰোবাক লৈছানে নাই? অচিন ঠাইলৈ যাবা, ভিৰৰ মাজত বুঢ়া যাবা এফালে, বুঢ়ী যাব এফালে, পিছত দূৰ দূৰকে বিচাৰি হয় ব্যয় কৰিবা। এই বান্ধৱী, তুমি মোক অকালে ভাবিছা নেকি? হে, সেই বিষয়ে মই আগতে উপায় পাঙি থৈছো। মই আমাৰ গৃহিণীক কৈ থৈছো নহয় যে ভিৰৰ মাজত পৰিলে আন কলৈ কোনো চাবা, অকল মোৰ জোতাৰ পিনে চাই মোৰ পিছ লৈ গৈ থাকিবা। বচ, কেনে পালা উপায়টো? বেয়া নহয়, পিছে বান্ধৱী তোমাৰ জানিবা হৈ ভিৰৰ মাজত দৰিয়া এজনৰ সৈতে খুন্দিয়া খুন্দি লাগিল, সেই দৰিয়াৰ ভৰিটো তোমাৰ লেখিয়া একেই জোতা। পিছত গৈ দেখিবা তোমাৰ গৃহিণী তোমাৰ পিছফালে নাই, গৃহিণী গৈ উঠিল গৈ সেই দৰিয়াৰ ঘৰত। এৰা, মই কথাটো ভবাই নাছিলো নহয়, তেনেহলে কি কৰা যায় এতিয়া? মনে বান্ধৱী মোৰ মুখলৈ চাই চাই গৈ থাকিবলৈ কম নেকি? হে, মোৰ বোধেৰে বান্ধৱী তুমি এজনক লগত লৈ যাবা, আমাৰ সেই ইয়াৰ ভতিজাক ইন্দুকে লৈ যোৱা। সি বোলে কেইবাবাৰো দিল্লী কলিকতা মাৰি আহিছে। কাৰ ভতিজাক বুলিলা? সেই আমাৰ ডাকঘৰৰ পিয়ন হে, কি নাম? শুনা, নপঢ় দিয়া, এইদিনা মাৰিম দেই। একো নকৰে হাতী, একো নকৰে, মোৰ ভাল লাগে তাই। আজি ৰচোন তোক মই, তাইক কিয় খেদি ফুৰিছে মইনা? তাই মোক ঠেলা মাৰি পেলাই দি আহিছে, তাইক মই চিঠি আছে। ইহঁতৰ পৰাও উপায় নাই দু। ককাই প্ৰসাদ লোৱা। অঁ দিয়ক। ককাই ঘৰৰ ফালে ভালনে? ভাল হলেও আইদেউ আৰু আপোনাৰ এই মাতষাৰ শুনিলেই, বেয়া হলেও আপোনাৰ ভাল বুলি কবলৈ বাধ্য হওঁ। কেলে? এই চাওকচোন আইদেউ, এই চাৰিখন গাঁৱৰ মানুহক মই চিঠিৰে খবৰ যোগাওঁ, কিন্তু অমুকৰ ঘৰৰ খবৰ লওঁ তাৰ কোনো নাই। মাথোন সোধে মণিয়েদৰ কাইটি চিঠি আছেনে, মণিয়েদৰ আছেনে, কিন্তু তহঁতলৈ সেই ওপৰৰ গণেশ দেৱতাই পঠিয়ালেহে মণিয়েদ পাবি। অঁ অঁ আইদেউ, এই খৰি এইবিলাক কিনি অনা নেকি? নহয়, বাৰী চুকৰ গছডাল ধুমুহাত পৰিছিল, তাৰেহে খৰি। বৰ ভাল নহব যেন পাইছো দেই। বেয়াও নহয়, ৰাতিপুৱাতে জ্বলোৱা জুই এতিয়াও জুহালত জ্বলিয়ে আছে। এতিয়াও জ্বলিয়ে আছে? আইদেউ, এই খৰিবিলাক এনেকৈ পুৰি পুৰি কিন্তু ভাল কাম কৰা নাই দেই অনাতনৰ দিনত। এনেই জ্বলোৱা নাই, পানী উতলাইছো। ভাল কৰিছে আইদেউ, ভাল কৰিছে। এই পানী আপোনাৰ উতলি থাকিলে তাতে সেই চাউল দুটামান পেলাই দিলে আপোনাৰ ভাত হ'ব, বুজিছেনে নাই? আৰু সেই আলহী দুলহী আহিলে মানে এই চেকনিত কিবা দুটামান লৈ তাতে চেনি চাহপাত অকণ দি মানে চাহ হ'ব, সেইটো
ককাই চাহ পানী এটোপা খাবৰ মন গৈছে, তাকে পুনাই কলেই হল। এই ঘূৰি ঘূৰি চিঠি মিলাই ফুৰোতে আইদেউ এই পোন কোনফালে আছে মই পাহৰিয়ে গৈছো। লক্ষ্মী বান্ধৰ চিঠি পুৰীৰ পৰা দিছে, জগন্নাথ দৰ্শন কৰা হৈ গল বোলে, এইবাৰ কাশী দৰ্শন কৰিবলৈ যাব অহা দেওবাৰ মানে। দেউতা চিঠিৰ গোন্ধতেই মই গম পাইছো নহয় এইখন জগন্নাথ মহাপ্ৰভুৰ দেশৰ পৰা আহিছে। এই ডাকঘৰ আহি পোৱাৰ লগে লগেই জগন্নাথ মন্দিৰৰ আপোনাৰ ধূপৰ গোন পাই নহয় দেউতা, মই চিঠিখনকে আপোনাক তিনিবাৰ প্ৰণাম কৰিছো দেউতা। আপুনি দয়া কৰি দেউতাক কৈ এইবাৰলৈ মোক ৰেহাই কৰি দিয়ক আই, যোৱাবেলি গোটেইখিনি ধান পানীয়ে মাৰিলে, হালোৱা গৰু দুয়োটাই চবকাত পৰিল, তাৰোপৰি ভূতৰ ওপৰত দানৱ পৰা দি মোৰ সেই পিত্ত বেমাৰটো লাগিয়ে আছে আই, খাজানা মই ক'ৰ পৰা দিওঁ, মাটিডৰা নিলামত গ'লে ঘৰৰ ঘৰো আহি জীয়াতে মৰিব লাগিব আই। তুমি অকমান ৰবা হলিকাই, মই বাৰু দেউতাৰ ওচৰৰ পৰা আহোঁ, বাপু মোৰ কামখিনি কৰি দিবি তেনেহ'লে। হ'ব মই মহৰীক পঠিয়াই সকলো ঠিক কৰি দিম। মই যাওঁ এতিয়া। বাৰু দেউতা, হলিৰামৰ খাজানাখিনি? ই হলিৰাম হবলৈ তোৰ ওচৰ পালে, আজি তিনি বছৰে আজি দিম কালি দিম বুলি খাজনা দিয়া নাই, এবাৰলৈ তাক ৰেহাই দিব নোৱাৰিনে দেউতা? ৰেহাই? অ দেউতা, মানুহটো বৰ দুখ। দুখ নো কাৰ নাই অ আই, খেতি কৰি খাজনা দিয়া কোনটো মানুহৰ দুখ নাই, সকলোৰে অৱস্থা একেই। মই জানিবা তাক ৰেহাই দিলোৱেই, ওপৰলৈ জানো মোক ৰেহাই দিব। তথাপি দেউতা, এইবাৰলৈ যদি তাক ৰেহাই দিয়ে তাক বৰ উপকাৰ কৰা হয়। বৰ বিপাঙত পেলালি, বাৰু যা, তই কৈছ যেতিয়া এইবাৰলৈ তাক খাজনা ৰেহাই দিছো বুলি কগৈ যা। শুন, কাশীৰ পৰা এইখন তোৰ ভতিজাৰে টেলিগ্ৰাম দিছে তোলৈ, আৰু এখন মজুৰালে দিছে, আকৌকেইটা দেখিয়ে গম পাইছে না মাষ্টাৰ বাবু, এইখন ইন্দ্ৰৰ টেলিগ্ৰাম, আখৰ কেইটা মোৰ। কি লিখিছে মাষ্টাৰ বাবু? বেয়া খবৰ, বান্ধৈ তীৰ্থ কৰিবলৈ গৈ গংগাত নাও ডুবি ঢুকাল, ইন্দ্ৰই টেলিগ্ৰাম কৰিছে। ককা, আমাৰ ককা চিঠি মোৰ কথা লিখিছে, ককা এতিয়া ক'ত আছে কোৱা না ককা। ককাৰ আইতাৰ তীৰ্থ কৰিবলৈ গৈছে, মহাতীৰ্থ, স্বৰ্গ তীৰ্থ। স্বৰ্গলৈ গৈছে? বাহ, কেনে মজা নহয় মইনা দা, স্বৰ্গৰ পৰা আমালৈ কৰি আনিব নহয় ককা, লগতে কিছুমান তৰা আনিবলৈকো লিখি দিবা দেই ককা। মই কিবা তহঁতে গা ধোৱা চাবলৈ আহিছো নেকি? নাই অহা যদি ইয়ালে কিয় আহিছা? বিকুদৰ হেনো তহঁতৰ সৈতে গা ধুব মন গৈছে। ইহ ইমান নিলাজ! ঐ মাকন, তই নকলৈ মইনাদাক যাবলৈ? এই মইনাদা তুমি যোৱা, আমি এতিয়া কাপোৰ পিন্ধিম। কাপোৰ দেখোন তহঁতে পিন্ধিয়ে আছ, ইয়াত তিতা কাপোৰ দেখা নাই নেকি? অ তিতা কাপোৰ, পিছে এটা কথা, তহঁতে যদি সদায় সাজবোৰ এনেকৈ পানীত দিয়াই পিন্ধিলিহেঁতেন তহঁতক কিন্তু বেছ ধুনীয়া দেখিলেহেঁতেন, কি কৱ ব্ৰিকুদৰ? ইহ ইমান দুষ্ট মইনাদা তোক! অই নাকন, তই নক কেলে, কি বেয়া লাগিছে আহেছ? মই আকৌ কি ক'ম, তহঁতে দেখোন ইমান বেলি মইনাদা কথাকে কৈ আছিলি, এতিয়া তহঁতে ক। ব্ৰিকুদৰ শুনিছ, সিহঁতে তোৰ কথা কোৱা নাই, মোৰ কথাই কৈ আছিল। আহ যোৱা না মইনাদা, আমি কাপোৰ সলাওঁ বুলি কৈছো নহয়। মই কিবা তহঁতক কাপোৰ নসলোৱাকৈ থাকিবলৈ কৈছো নেকি?
তুমি চাই থাকিলে আমি কেনেকে কাপড় হলাম মই তহতলে সোয়া নাই তেনে হলে নু কালে চাই আছা মাকন লৈ তাইক তো সদায় ঘর দেখি থাকো আজি নে দেখা বস্তু হে চাইছো কি নু নে দেখা বস্তু চাইছা তহতৰ গাল তিতা হাজবুর ই মইনে লৈ ইমান অসভ্য ককাক কৈ দিম ৰবা আরে বাপ রে বাপ ককাক নকবি কেলে নকম কই নিম ৰবা মজা পাবা মজা মই নাপাও তহতেহে পাবি কারণ মই যি বস্তুকে ভাল পাও ককাই কিন্তু মোক তাকে আনি দিয়ে এতিয়া যদি ককাই কেনেবাকে গম পায় যে মই তহতক তিতা সাজত চাবলে ভাল পাইছো ককাই তহত আটাই কিজনীকে পানীত ডুব মাৰি থাকিবলে কব নহলে নি হোমৰ গুৰিত বহুৱাব আহ তেওঁৰ উপস্থিতি মই আমি ভুলহে গৈছো বহ বুলিলে হোমৰ গুৰিত বহি নিজকে কৃষ্ণ বুলি ভাবিছা নেকি তয়ো ভাল কলি কৃষ্ণ মই জানো এইখন ঘৰৰ নাম তই ৰাখিবি তোৰ আৰু মাৰৰ মুখলৈকে চায়ে মই জীয়াই আছো মইনা নহলেনো দুটাকৈ ল'ৰা ছোৱালী আৰু আইতাৰক অকালতে হেৰুৱাৰ পিছত মোৰ জীয়াই থকাৰ কোনো হেঁপাহ নাছিল আজি যদি পুনৰ জীয়াই থাকিলহেঁতেন তেন্তে নাপায় লক্ষ্মী আজি আনন্দৰ দিনত যোৱাজনৰ কথা মনত পেলাই চকু পানী টুকিব নাপায় আজি বৰ আনন্দৰ দিন মই নাই নাম কৰি মেট্ৰিক পাছ কৰিছে আজি দুখ দিন নহয় লক্ষ্মী বৰ আনন্দৰ দিন কতা অনাই যিদিনাখন গাঁৱত প্ৰথম বিএ পাছ কৰিছিল সেইদিনাখনতো মই তাৰ মাকৰ কথা সুঁৱৰি চকু পাৰি টকা নাছিলো বিয়াৰ ৰভা সজাৰ পিছতো নিৰ্মালীয়ে যেতিয়া শিৰত সেন্দুৰখন ল'ব নোপোৱাকৈ আমাক এৰি থৈ গুচি গৈছিল সেইদিনাখনতো মই কন্দা নাছিলো নাকান্দিবি নাকান্দিবি মই নাই নাম কৰি মেট্ৰিক পাছ কৰিছে সি গাঁৱৰ নাম ৰাখিছে মোৰ নাম ৰাখিছে তোৰ নাম ৰাখিছে তই আকৌ সোঁত সোঁতাইছ কিয় মই কিবা একেবাৰে যাবলৈ ওলাইছোনে গুৱাহাটীলৈ যাওঁতেই চকুত পানী অসমৰ বাহিৰলৈ গ'লে দেখোন গাঁৱত বানপানী হ'ব নাই চকুত পোক এটা সোমাইছিল হয়নে গুৱাহাটীলৈ যাবলৈ ওলাওঁতেই চকুত পোক সোমাল বিদেশলৈ যাবলৈ ওলালে দেখোন চকুত বিকুদৰ সোমাব সেইখন আকৌ কি সোমোৱাইছ নাই একো নহয় চাওঁ চাওঁ সত্যৰ সদায় জয় মই কৈছিলো সেইটোতো বুজিছো কিন্তু এইখন লৈ গৈ মোৰ হোষ্টেল ৰুমত আৰিলে লগৰ লৈ কি কব জান কব বেল ককাই চিঞৰিছে দুলাল চুটকেছটো লৈ যাওঁ দেই মাকন তোর হাতি সজা হল নে দেউতা মই অথনে পৰা সাজু হৈ আছো ঐ মইনা হল নে তোৰ ঐ ঘন তই মইনাক ষ্টেচনতে থৈ গুচি নাহিবি বুজিছ ৰেল যোৱালৈকে ৰবি মনত থাকিবনে এহ কব লাগিছেনে দেউতা গাত বাবুৰ লগত মোৰ চিনাকি আছে নহয় মইনাক গাড়ীত উঠাই দিহে কম গাৰ্ড বাবু গাড়ী এলাও আহিলি চাইকেল ৰিক্সাখন আকৌ কোনে আনিছে মই আনিছিলো ককা তই অনাইছ কি লৈ ষ্টেচনলৈ হাতীত উঠি যাবলৈ লাজ লাগে
জাহাজ লাগে, সেই কারণে রিক্সাও নাই সব। যা এই হাতিত উঠিয়ে মই তোর আইতারক এইখান ঘরলে আনিছিল, এই হাতিত উঠিয়ে পোনাই তোর মারক এইখান ঘরত সুমুয়াইছিল, এই হাতিত উঠিয়ে তোর দেউতারে বিয়ে পাস করে ঘর আহিছিল। সিদিনাতো আমি কোনো লাজ পোৱা নাছিলো, আজি তো মেট্রিক পাছ কৰি হাতীত উঠিবলৈ লাজ লাগে। যা যা তুই ৰিক্সাতে যা যা। ঠিক যাম ককা, ঘনকান্ত রমলা কাকতি। রমলা কাকতি বারু, আসল কথাটো কি কচুন? আসল কথা আর কি, ই আর মই কলেজের গেটের আগত ঠিয় হয়ে সিগারেট ফুপি আছিল, এনেতে আগফালে রমলা ক্লাসলে গৈ আছিল, মূল ফালে চাই রমলা এটা রেশমি হাঁহি এটা মারি দিলে। রেশমি হাঁহি সেইটুকু কি? রেশম ফুটা নিচিনা মানে মিহি। ময়ো জন গিলপিন হাঁহি এটা মারি দিলো। জন গিলপিন মানে মুখত সিগারেট লৈ কেলেছে কই, মই হঁহা দেখি তাইও হাঁহিলে। আর তয়ে কচুন বারু, ইয়ার এই চেহেরা দেখি ছোৱালী হাঁহিবনে? তোর এই লেতেরা গুপজুড়ি দেখি রমলায় হাঁহিছে বুলি ভাবিছ নেকি? রসুন র মিছে তর্ক নকৰিবি বারু, কচুন তহঁতৰ পাছফালে কলেজৰ বাৰাণ্ডাত কোনোবা ছোৱালী থিয় দি আছিল নেকি? বাৰাণ্ডাত ৰীণা আৰু শেৱালি থিয় হৈ আছিল। তেনেহলে ৰমলাই ৰীণা আৰু শেৱালিলৈ চাই হাঁহিছিল। এৰা তই ঠিকেই কৈছ, ৰমলাই ৰীণাহঁতলৈ চাই হাঁহিছিল, ই আকৌ এনেই হাঁহিলে। তই তেন্তে কিয় হাঁহিছিলি? তোৰ বুৰ্বক আমি চাই। কেজেল চাচোন কোন হৈছে। এইটো রুম নাম্বার 6 নহয় জানো? ওলাইছো গেজেল? টাটা গাড়ি, হেভি ডিউটি। রুম নাম্বার 6 বোধ হয়, মোক এই রুমতে সিট অ্যালট করেছে। গ্যারেজের দুয়ার খোলা আছে, গাড়ি ভিতরলে আনো। প্রশান্ত শইকীয়া। মোৰ নাম শেষ হাজৰিকা। মোৰ নাম এম্বেসেডর সলিহা। মোৰ নাম গেজেল বৰা। দুদিন পিছত আপোনাৰ নামে মানুহে মিল নাথাকিব যেন পাইছো। মানে মানে সি কব খুজিছে যে প্রশান্ত গৈ পাছলৈ অশান্ত হব পাৰে। কেনেকৈ? এইখন কলেজত বৰ ধুনীয়া ধুনীয়া চলি পৰে, অলপ আগতে রমলাক লৈ আমাৰ দুজনৰ মন অশান্ত হৈছিল, আপোনাৰো হব, বৰ চকুপোন ছোৱালী। ছোৱালী রূপেনো কি করে, গুণেহে তরে। মই সকলো ভাবি চিন্তি ঠিক করেছো, মাকনের দরে গুণবতী ছোৱালীনো আর কোত আছে? ইফালে বান্ধৈকো মই কথা দি থৈছো। ময়ো সেই একে কথাই ভাবিছো, পিছে কিবা আকো কি কয়।
সৰুৰে পৰা দুইটা একেলগে উঠিছে তাতে। সৰুক সুধি কোনোবাই চাউল বহাই নে? এইবাৰ সি বন্ধত ঘৰলৈ আহিলে মই পকা বন্দোবস্ত কৰি পেলাম। কলেজ পাছ কৰিলেই মই তাৰ বিয়াখন পাতি আজৰি হ'ম। আজৰিনো কেনেকৈ হ'ব দেউতা, মইনা নিজৰেই কোনো খবৰ নাই, মৌজাৰ হিচাপ জানিছো ৰাখিব পাৰিব। লক্ষ্মী, তই দেখিছো আজিকালি ঘৰখনৰ একো উংঘামেই নাপাওঁ। খাজনা পত্ৰৰ হিচাপটো আজিকালি মই নাৰাখো, ৰাখে মাকনে, মোৰ হবলগীয়া নাতি বোৱাৰীয়ে। তুমি এইটো কিন্তু তুমি বেয়া কাম কৰিছা কান্তা। এই মডাৰ্ণ যুগত এজনী ছোৱালীয়ে এটা ল'ৰাক ভাল পায়, তাকে ডেডি নহয় জনালে যদি বেয়া কাম হয় তুমি সহায়লৈ জনাই আহিবা যে। নহয়, মই সেইটো ক'বলৈ যোৱা নাই, মানে মানে গাই গাই কি গাই? ৰিক্সাৱালা। ৰিক্সাৱালা? ৰিক্সা গান্ধী মণ্ডপৰ ফালে গৈ আছে। অ, তাতে কি হৈছে? ৰিক্সা টাটা গাড়ী, ফাইভ পেছেঞ্জাৰ কান্তা, প্ৰেমৰ বোকাত বজি গৈছে টাটা।
দেখুন সা নাই নহয় ককা মানে ককা অসমৰ বাগিচা চাহটো বিহু ধূলা মাত শুনি বিহু গাত লাগি বাতিপা ওলাই দৌৰ মাৰিলে বিহু গাত লাগি কমোৱা তোলা উৰা বিহু নহয় মানে ককা মইনা দা আহিছে ভালেৰে আহি পালি খবৰ পাতিৰ একো এটা নিদিলি হব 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 ঘনকান্তক মই আকৌ আন্দাজতেহে ৰেল ষ্টেচনলৈ পঠিয়াইছিলো কিয় আজি পাঁচদিনমান আগতে মই টেলিগ্ৰাম এখন কৰিছিলো নহয় আজি আহি পাম বুলি দেউতা টেলিগ্ৰাম মই না চাচোন কাৰ টেলিগ্ৰাম আহিল এইখন দেখোন মই দিয়া টেলিগ্ৰাম মানি অৰ্ডাৰ মানুহ আহি ঘৰ পালেহি তই টেলিগ্ৰাম এতিয়া আনিছ ঠিকেই পাইছে দিয়ক দেউতা টেলিগ্ৰাম মইনা বোপাও আহি পাইছে টেলিগ্ৰামো আহি পাইছে এই চাইকেলখনৰ পম নোযোৱা হলে মই আপোনাক আধা ঘণ্টাৰ আগতে একদম এক্সপ্ৰেছ ডেলিভাৰী দিলোহেঁতেন দেউতা আপোনাক মইনা তোক ককাৰে মাতিছে অ' তোৰ দেখোন আজি বিছনা পৰি আছে মাকনিনো কি কৰিছে মাকন আহিছিল পিছে মোৰহে শুই উঠোতে অলপ দেৰি হল এইকেইদিনতে ৰুমটো মকৰা জালেৰে ভৰি পৰিছে তই তেনে ককাৰ ওচৰলৈকে যা মই তোৰ ৰুমটোকে চাফা কৰোঁ বৰমা আপুনি আকৌ বিছনা পাৰিছে কিয় মই পাৰিম নহয় মই তেনে ৰান্ধনি ঘৰলৈকে যাওঁ ৰুমটোৰ মকৰা জালখিনিও গুচাই দিবিচোন হোষ্টেলত বা কেনেকৈ থাকে সিহে জানে জানিবলৈ আৰু বেলেগ কিটো আছে অ বি এ পাছ কৰি এম এ পঢ় আন কিবা পঢ় পঢ়ি থাক তোকেই যদি পঢ়ুৱাব নোৱাৰো ইমানবোৰ সম্পত্তি মই আৰ্জিলো কাৰ বাবে চাকৰিৰ কথা তই ভাবিব নালাগে সেইসোপাকে ভালকৈ চলাই মেলি খাব জানিলে তোৰ দহোটা চাকৰিৰ ধন ইয়ালৈকে আহি থাকিব আচল কথা বোপায় বোলে পৰি আহে নে চৰি আহে দেখিছই মোৰ দেহা লাহে লাহে পৰি আহিছে সেই মহৰী আৰু মাকনহে আচলতে মৌজা চলাই আছে বৰ পাৰ্গত ছোৱালী অ এবাৰ শিকাই দিলেই সকলো কথা বুজি পায় সেইকাৰণে বোলো মই তোৰ বিয়াখন পাতি দি মোৰো কৰ্তব্য এক প্ৰকাৰ শেষ কৰোঁ কোনে জানে কচু পাতৰ পানী কেতিয়া টুক কৰি সৰি পৰে কি হ'ল একো নমতা হলি দেখোন মানে ককা ছোৱালী মানে মই
মই বহুতো কথাৰ সম্ভেদ পাওঁ, বহুতো ভেদ জানো। তই যিজনী ছোৱালীৰ কথা ক'ব খুজিছিলি মই তাইকেই ঠিক কৰি থৈছো। মাৰ আৰু তাইতে হেঁপাহ। ককা, তুমি তেনেহলে শুনিছা? ওহো, তহঁতে ভাবিছ চুলিবোৰ এনেই পকালো? বুজো বোপাই, সকলো বুজো। কিছুমান কথা আছে নকলেহে ভালকৈ বুজিব পাৰি, বুজিছ? আৰু নোকোৱা কথা বুজাৰ বয়স এসময়ত আমাৰো আছিল। যা, এতিয়া ভিতৰলৈ যা, দুয়োকো একেলগে এবাৰ চাই লওঁ। মাকনক মোৰ কাষলৈ লৈ আহ। ককাই মোৰ বিয়া পাতিব খুজিছে। তুমি ককাক কৈ দিবা মা, ছোৱালী মোৰ পচন্দ মতে মই বিয়া কৰাম। বিএ পাছ কৰি মই বিদেশলৈ যাম বুলি ঠিক কৰিছো, সেয়েহে গাঁৱৰ ছোৱালী মই বিয়া কৰিব নোৱাৰো মা। মই গুৱাহাটী ছোৱালী পচন্দ কৰিছো, বংশ ভাল। তুমি ককাক কৈ দিবা মা। মই নিৰূপায় মা। লক্ষ্মী, মই বিশ্বাস নকৰো, তই ভুল শুনিছ। মোৰ নাতিয়ে মই বন্দোবস্ত কৰা ছোৱালী বিয়া নকৰি নিজে পছন্দ কৰি বিয়া কৰিব? নাই নাই নাই, তই ভুল শুনিছ। মই বেয়া পোৱা কাম মই নাই কেতিয়াও নকৰে। সি হেনো নিৰূপায় দেউতা, ভাল ঘৰৰে ছোৱালী, কথা দি আহিছে। কথা দি আহিছে মোক নুসোধাকৈ? লক্ষ্মী,
মই নাই কথা দি কথা রাখিব আর মই সর্বেশ্বরে বান্ধ হয়ে কথা দি কথা রাখিব নোৱাৰিল নালাগে ঠিক কৰিছে ঠিক কৰিছে ঠিক কৰিছে মই নাই এই সংসারত মোৰ কি আছে মই কোন হব নোৱাৰে মই সর্বেশ্বর মৌজাদার মোৰ ইচ্ছা মতে কাম হব লাগিব মই কাকো অবাধ্য হবলে নিদিও মই নাক মাত মই তাক নিজে খুঁজিম মইনা গুচি গুচি দেউতা মইনা গুচি গৈছে এমাহলৈ আহি এসপ্তাহতে গুচি গ'ল কোনে গুচালে হয়নে কিবা মাঘৰ বিহুতে আহিলি তাৰপিছত দেখোন খা খবৰেই নাই একেবাৰে বস্তু বাহানি লৈ যে ষ্টেচনৰ পৰা বাহিৰে বাহিৰে আহিছো পেহী আইতা হোষ্টেল নোখোলালৈকে এইকেইটা দিন ইয়াতে থাকিম বুলি ভাবিছো অঁ থাকিম বুলিতো ভাবিছই পিছে পিছে আকৌ কিটো আছে থাকিম বুলি ভাবিব লাগে কিয় ঘৰৰ ল'ৰা আহিছে যে থাকিবই নে কি কোৱা থাকিবই মণি অ মণি মইনা ককাই আহিছে আচোন বন্ধত ঘৰলৈ গৈছিলি নহয় ককাইদেউ ভালনে ভালেই বাহ মইনা দা ইমান দিনৰ মূৰত আহিলা যে আমি কিন্তু মিঠাই খাবলৈ ৰৈ আছো দেই মিঠাই কিহৰ এ তাৰ কথানো কি কবি ক'ৰবাত শুনিলে হৰগোবিন্দ ফুকনৰ ছোৱালীৰ লগত হেনো তোৰ বিয়া কথাটো সঁচা নে কিয় সেইবাবেইতো ইয়ালৈ আহিলো ককাই মত দিয়া নাই বিয়া বাৰুত ককাৰ মত নহ'লে কেনেকে হ'ব হে মইনা আপুনি আৰু ঘপকৈ দিলে হুমাত মাতি ককাইদেৱে মত নিদিব কেলে শুনিছো বোলে ককাইদেৱে ক'ৰবাৰ লিখা পঢ়া নজনা মাওৰা ছোৱালী এজনী তালৈ ঘৰতে পুহি থৈছে সেইটো আৰু কথাৰ কথা হ'লনে সহায় ভয় নকৰিবি বুজিছে মইনা ককাইদেৱে আজি খং কৰিছে কাইলৈ নাতিনীবোৱাৰীয়েকক দেখিলে সকলো পাহৰি যাব মই কিবা ককাইদেৱক নাজানোনে যা এতিয়া ভিতৰলৈ যা মণি ককায়েক লৈ যাচোন আহা মইনা দা একো এটা কথা বুজি নোপোৱাকৈ মাজতে কিয় মাত দিয়ে হয়নে মইনো ক'ত মাত দিলো উচিত কথাটোহে কৈছো একনো কৈছো উচিত কৈছে হৰগোবিন্দ ফুকনৰ ছোৱালীক বিয়া কৰাবলৈ দিয়ক দেখিব ককাইদেৱে মইনাৰ লগত একেবাৰে সম্বন্ধই ছিঙি দিছে ককাইদেউ কিমান একাচেকা মইহে জানো জানাই যদি মইনাক বিয়া কৰিবলৈ কিয় অচলাই দিলা তোমাৰ তাত লাভ কিটো কেইখন বুজিবলৈতো আপোনাৰ মগজ নাইনে সেয়েহে আজি পোন্ধৰ বছৰ একেটা চাকৰিতে বহি আছে প্ৰমোচনটো নাই নাই কুকুৰ এটা কাৰো মুখ দেখিবলৈ নাই এনেস্থলত কিবা এটা অঘটন নঘটিলে ককাইদেউৰ সম্পত্তিৰ ভাগ কৰিম কেনেকৈ ছোৱালীৰ বিয়া কেনেকৈ দিব কেতিয়াবা ভাবি চাইছেনে যি কৰা কৰা মই কিন্তু পাব ভাগে নহওঁ লাগিলে ছোৱালীকেই বিয়া নিদিওঁ সেইকাৰণে কৈছো মোৰ কথাৰ মাজত কথা নক'ব পিছৰ কাম মোৰ সুবিধামতে মই এবাৰ কামপুৰলৈ গৈ ককাইদেউক লগ পাই আহিম ঐ শুনিছনে এইটো মৌজাদাৰ ঘৰ হয়নে ঐ বুঢ়া বুঢ়া শুনিছনে নাই এইটো মৌজাদাৰ ঘৰ হয়নে নহয় আস্তি আস্তি মৌজাদাৰ দেউতা শুইছে টোপনি ভাঙিল কগৈ যে মানুহ আহিছে লগ পাবলৈ খাজানা মহৰীহে লয় মহৰী দেউতা অ' তাতেই থাকে কাক বিচাৰিছে আপোনালোকে মৌজাদাৰক লগ পাবলৈ আহিছোঁ আছেনে তেখেত হয় আহক ভিতৰলৈ তোমাক লগ পাবলৈ মানুহ আহিছে কোনো ওলালহি দুপৰীয়াখন চিনি নাপাওঁ চহৰীয়া মানুহ নেকি গাড়ী লৈ আহিছে অ বাৰু গৈছো বল
গাড়ী এখন থকাটো কথাই নাছিল, হাতী এটা থাকোতে ইমান ভেন। মনে মনে আহিছে আহিছে। নমস্কার। বহক। গাঁৱৰ মানুহক খুদি খুদিহে কোনোমতে ঘৰটো উলিয়াইছো। আপোনাৰ চাকৰকেইটা হলে বৰ অভদ্ৰ। কথাৰ উত্তৰ ইমান অভদ্ৰকৈ দিয়ে। চাকৰঞ্জীৰ কিন্তু বৰ ভাল, তাইহে আমাক মাতি বহুৱালে। মোৰ ঘৰত কোনো চাকৰণি নাই। আপুনি যাক দেখিছে সেয়া এইখন ঘৰৰ মালিকনি। হয় হয়, তাই মানে মানে তেখেত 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 বৰ ভদ্ৰ। আপোনালোকৰ পৰিচয়? মোৰ পৰিচয় বোধহয় আপোনাৰ নাতি প্ৰশান্তৰ মুখত পাইছিল। মই হৰগোবিন্দ। এখেতক চিনি নোপোৱা মানুহ গুৱাহাটীত নাই। মানে মানে মোৰ দুখন চাহ বাগিচা আছে। গুৱাহাটীত তিনিটা ভাড়াঘৰ আছে, তিনিচুকীয়াত এটা চিনেমা হল আছে, আৰু আৰু মোৰ সেই সকলোবোৰ এদিনতে কিনিব পৰা সম্পত্তিৰ জোৰ আছে। হাতী আছে? হাতী হাতী আমাৰ নাই। এইটোৰ দৰে ৰূপৰ ধোঁৱা খোৱা আছে? সেইটোও নাই। মানে এখেতে চিগাৰেটে খায়, ফৰেন চিগাৰেট। বন্দুক আছে? বন্দুক আছে, বন্দুক আছে। লাইচেন্স কোন চনত? 1975 চনত। মোৰ বন্দুকৰ লাইচেন্স 1930 চনত। নতুন চহকীৰ ঘৰত ৰূপৰ ধোঁৱা খোৱা, হাতী আৰু 1930 চনৰ বন্দুক নাথাকে। মোৰ দৰে পুৰণি ডাঙৰীয়াৰ ঘৰত থাকে। সম্পত্তি ফুটাই ধনৰ লোভ দেখুৱাই মোৰ নাতিক কিনিব খুজিছে। নহয় মানে আপোনাৰ খং? মা কোন? কৈছোঁ পাপা, জলপান আনিছোঁ। জলপান দিব নালাগে, মোহৰীক কৈ দে অহা যোৱাৰ তেলৰ দামখিনি দি ন চহকীক বাদ দেখুৱাই দিয়ক। প্ৰেমৰ বাটততো অলপ কাইট জেং থাকিবই, তাৰ বাবে ইমান চিন্তা কৰিব লাগে। কি কওঁ গেজেল? এৰাটো আমাৰ প্ৰেমত কোনো নপৰিব পাৰে, কিন্তু প্ৰেমত পৰি হাবুডুবু খোৱা ল'ৰা ছোৱালী আমি বহুত দেখিছোঁ। কি কওঁ ফিয়েত? ঠিকেই, পিছে 4 বছৰ কলেজত পঢ়ি ছোৱালীৰ প্ৰেমত পৰা নাই বুলি ক'ব লগা হোৱাটো আমাৰ যৌৱনৰ প্ৰমাণ। আচলতে ছোৱালী আমাৰ প্ৰেমত পৰিছে, কিন্তু আমাৰ প্ৰেম কৰা টাইম নাই। ঠিক কৈছ, হলেও তই চিন্তা নকৰিবি, আমি তোক হেল্প কৰিম। অহা ৰবিবাৰে আমি তিনিওটি কামপুৰলৈ গৈ তোমাৰ কেম্প পাক ফিটিং কৰি আহিমগৈ। কেনেকৈ? তোৰ ককাৰ বৰ পুৰণি ধৰণৰ মানুহ, এই মই গৈ কওঁ। ছোৱালীজনী বৰ সৰল, কামে কাজে আপোনাৰ ঘৰখন ধৰি ৰাখিব পাৰিব। আধুনিকা নহয়, পৌৰাণিকা। মই কওঁ ছোৱালীজনী ৰন্ধা বঢ়াত বেছ ভাল, টেঙা আঞ্জা আৰু ভাত বাহ কি বঢ়িয়া বনায়। মই কওঁ পেণ্ট স্কাৰ্ট নিপিন্ধে, অকল মেখেলা চাদৰ পিন্ধে, তাকো নিজ হাতে বৈ দিওঁ। এক কথা ক'বলৈ হ'লে প্ৰশান্তলৈ কান্তাক বিয়া দিমেই। ই ইমান অহংকাৰ, সোধে আকৌ ধোঁৱা খোৱা আছে, বন্দুক আছে, তাম মোৰ বন্দুকেৰে কেনেকৈ নাতিনীয়েকক ৰাখে। প্ৰশান্ত পৰীক্ষা হৈ গ'লে বিয়া পাতিম। ককা কলমত বিয়া পতাটো ভাল হ'ব জানো? তুমি এইবোৰ কথাত মাত নামাতিবা বুলি কৈছো নহয়, মুঠতে বিয়াখন সোনকালে পাতিবই লাগিব, আৰু বিএছচি পাছ কৰিলে ফৰেনলৈ পঠাই দিম। মই হলে ভাল দেখা নাই দেই, তহঁতে যি কৰ কৰ, মই যাওঁ। ঠিক আছে। এইখন কামপুৰ নহয় জানো? ষ্টেচনৰ নাম নপঢ়াকে নামিল বোধহয়। আপুনিও
ভাল কথা কৈছে এই রেল কোম্পানি বিলাকৰ কিবা ঠিক আছে জানো কামৰূপ এক্সপ্ৰেছৰ ঠাইত তিনিচুকীয়া মেল আহে কাজিৰঙা এক্সপ্ৰেছৰ ঠাইত মাল গাড়ী আহে আৰু যমুনা মুখ ষ্টেচনৰ ঠাইত কামপুৰটো লিখা দিব পাৰে আৰু সেই যে প্ৰশান্তই কমতে আপোনালোক দুজন সেই বান্ধৱানখনক নাথাকিবওতো পাৰে কোনবা প্ৰশান্ত প্ৰশান্ত মানে মজাদাৰ ল'ৰা অ মইনাদা অ মইনাদা মইনাদা কি কৈছে মইনাদা আমাৰ কথা কি কোৱা তাকে সুধো অতি শিহৰ দুটা মানে কি নাম ভুলু আৰু সোণাধৰ অ অ এই ভুলু আৰু সোণাধৰ থাকে মানে কামপুৰত চিয়াৰটিও থাকিব নোৱাৰে আমাক কৈছে এই পাণ দোকানখনত আপোনালোকক লগ ধৰিলেই প্ৰশান্ত মানে মজাদাৰৰ ঘৰ ঠিকনা পাই যাব আপোনালোক তাৰমানে মজাদাৰ ঘৰলৈ যাব হয় চিধা গৈ তিনিআলি এটা পাব তাৰ কাষৰ বাঁওফালৰ আলিটো দি আপোনালোক গৈ থাকিব গৈ এটা নামঘৰ পাব নামঘৰটো পাৰ হৈ এডাল ডাঙৰ কৃষ্ণচূড়া গছ পাব তাৰ সন্মুখৰ ঘৰটোৱে আমাৰ মৌজাদাৰৰ ঘৰ ধন্যবাদ যাওঁ হে ভাল যাওঁ যাবৰ সময়ত আমাক ইয়াতে লগ পাব নিশ্চয় এই কৃষ্ণচূড়া নহয়নে হয় কৃষ্ণচূড়া মইনাৰ বন্ধু হয় হয় বন্ধু বন্ধু আমি হোষ্টেলৰ একেটা ৰুমতে থাকো হয় কি উদ্দেশ্যৰে আহিছা মানে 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 বিয়া তোমালোকক মইনাই পঠিয়াইছে নে নচহকী হৰগোবিন্দ ফুকনে পঠিয়াইছে নাই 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 আমাক কোনো মাধৱ গোবিন্দই পঠোৱা না আমি মইনাৰ হৈ আপোনাক ক'ব আহিছো কৈ যোৱা আমি ক'ব খুজিছো ছোৱালীজনী বৰ সৰল কামে কাজে আপোনালোকৰ ঘৰখনো ধৰি ৰাখিব পাৰিব ৰন্ধাবোৰ বৰ ভাল জানে টেঙা আঞ্জা আহা কি বঢ়িয়া ৰান্ধে আৰু লং পেণ্ট চাৰ্টতো আপোনাৰ নামেই নুশুনে কেৱল মেখেলা তামোল খোৱা হয় তামোল মানে ছোৱালীজনী এই প্ৰশান্তৰ লগত একেবাৰে খাপ নাখাব ৰন্ধা বঢ়া একেবাৰে নাজানে টেঙা আঞ্জা দূৰৰ কথা চাউলকে সিজাব নাজানে মেখেলা চাদৰৰ নামেই নুশুনে বেছিভাগ পেণ্ট পিন্ধিয়ে থাকে সেয়ে আপোনাক ক'বলৈ আহিছো তাৰ বিয়াখন সোনকালে পাতি দিয়ক অঁ তোৰ ককাক ফিটিং কৰিব গৈ ছোৱালীজনী দেখি আমি ফিটিং হৈ গুচি আহিছো তহঁত কোনো কামৰ কাৰণে ফিট নহয় আৰে ভাই কান্তাও তোৰ কাৰণে মিছ ফিট আৰে যিজনী ছোৱালী ঘৰতে আছে বুজিছ সেইজনীয়ে তোৰ কাৰণে বেষ্ট ফিটিং হ'ব গতিকে তই ককাৰলৈ সময় থাকোঁতেই তৎক্ষণাত এখন চিঠি লিখি দে ককা চিঠি কাৰনো চিঠি আহিল আকৌ আখৰকেইটা দেখি মইনাদাৰ চিঠি যেন পাইছো মইনাৰ চিঠি আজি চাৰি মাহৰ মূৰত হঠাৎ পঢ়চোন পঢ় তয়ে পঢ় কি লিখিছে পঢ় পূজনীয় ককা দেউতা পত্ৰে মোৰ ভক্তিপূৰ্ণ সেৱা গ্ৰহণ কৰিব সিদিনা ঘৰৰ পৰা অকস্মাতে গুচি আহিলো যদিও
আপোনালৈ বৌতি আৰু মাকনলৈ ঘনে ঘনে মনত পৰি থাকে। হেৰো কেলে মনত নপৰিব, যিখন ঘৰত আজি বাইশ বছৰে জপিয়াই জপিয়াই ডাঙৰ হলি সেইখন ঘৰলৈ তোৰ মনত নপৰিবনে? বুজিছ লক্ষ্মী, ডেকা লৰা অলপ কথাতেই ফোন লাগে, বুজি পালে ওফোন ভাঙে। এইবাৰ কিন্তু ফোন ভাঙোতে চাৰি মাহ লাগিল। তোৰ পিছে ওফোন ভাঙিছে নে নাই? মই আহিবৰ সময়ত বৌতিয়ে কান্দিছিল, আপোনাক আৰু মাকনক দেখা দিয়াৰ সাহসী নহল। শুনিলি লক্ষ্মী, আচলতে তহঁতে ভবাৰ দৰে সি বৰ বেয়া লৰা নহয়। শুনি সুখী হব যে মই বি এছ চি পৰীক্ষাত ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হৈ পাছ কৰিলো। লক্ষ্মী দেখিলি কি আমাক চমক খোৱাবৰ কাৰণে চাৰি মাহৰ মূৰত মই জানো লক্ষ্মী কি মোৰ নাম ৰাখিব আমাৰ গোলকান্তক মা কৈ এতিয়ে হাতীত উঠি গোটেই গাঁৱৰ ৰজন জনাই দিম মই না ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট মই না ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট গোলকান্ত ককা চিঠি শেষ হোৱা নাই হৈছে হৈছে আৰু মই না ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হৈছে চিঠি শেষ নহৈ পাৰে নে হৈছে আৰু আছে ককা আৰু আছে পঢ় পঢ় মই এই মাহৰ পঁচিশ তাৰিখে বিদেশলৈ যাম উচ্চ শিক্ষাৰ কাৰণে। যাবি তো হেৰো তই নগৈ কোন যাব কচোন? টকা পইচাৰ কথা তই চিন্তা নকৰিবি। অ' আজি কিমান তাৰিখ মাকন? দহ তাৰিখ ককা। অ' আৰু দেখোন পোন্ধৰ দিনহে আছে। ঠিক আছে, সি নিশ্চয় পাক এটা মাৰি যাবহি। পঢ় আপোনাৰ অবাধ্য মই কেতিয়াও কোনোদিনেই হোৱা নাই। শুনিলি নে তহঁতে? আপুনি বেয়া পোৱা কাম কৰিবলৈ মই কেতিয়াও ভাল নাপাওঁ। বোপায়ো তই মোৰ হে নাতি, মোৰ সকলো দুখ ক্ষমা কৰিব ককা দেউতা। সি ভাবিছে খং কৰি গুচি যোৱাৰ কাৰণে মই বেয়া পাই আছো বুলি। মই নিৰুপায়, বিদেশৰ পৰা ঘূৰি আহি হৰগোবিন্দ ফুকনৰ ছোৱালী কান্তাৰ লগত মোৰ আপুনি কি কব খুজিছে ঠিক মই বুজিব পৰা নাই। বুজিবলৈ চেষ্টা নকৰি সময় থাকোতেই মোৰ নাতিক মোৰ আগলৈ উলিয়াই দিয়াটো বিচাৰো, কিন্তু মই কোনো কিন্তু অজুহাত শুনিব নোখোজো। মোৰ হাতত এইটো কি সম্ভৱ নকলেও হব, ঊনৈশশ ত্ৰিশ চনৰ পৰাই ইয়াক মই মোৰ ইচ্ছা মতে ব্যৱহাৰ কৰি আহিছো। আপোনাক মানে বৰ উত্তেজিত হোৱা যেন লাগিছে। সেইকাৰণে মই আশা কৰো বন্দুক তুলি লব লগা হোৱাৰ আগতে মোৰ নাতি মোৰ ওচৰত হাজিৰ হবহি, অন্যথা এবাৰ বন্দুক তুলি ললে শব্দ নকৰাকৈ সামৰি থোৱাৰ অভ্যাস মোৰ নাই। আহকচোন ভিতৰলৈকে আহক। মই ধেমালি কৰিবলৈ অহা নাই, সোধা কথাৰ উত্তৰ বিচাৰিছো। মই না কত? মই না মানে প্ৰশান্ত
ফ্লাইট আগুৱালে কাৰণে আজিয়ে কলিকতালৈ গ'ল। পৰহিলৈ যাবগৈ আৰু পিছদিনাখন আমেৰিকা পাব। বেয়া কথা হল আইদেউ, বৰ বেয়া কথা হল। এই বয়সত দেউতাই এনে কাম কৰিব নালাগিছিল। কথা নাই বতলা নাই, ষাঠি সত্তৰ মাইল বাট একেবাৰে হাতী লৈ গুচি গল। কেইদিন কেই ঘণ্টা লাগে একো ঠিক নাই। মোকো লগত লৈ যোৱা হলে চিন্তা নাছিল। দেউতাৰ খংটো সেই আগৰ দৰেই থাকে। মাকন, মোৰ বৰ ভয় লাগিছে। ভয় নকৰিব বৰমা, ককাই মইনাদাক লৈহে আহিব। কিন্তু বন্দুকটো যে লৈ গৈছে। চিন্তা নকৰিব আইদেউ। মাকন, আজি দেউতা আহিব লাগিছে, হাতী দূৰত দেখিছো। মইনাদা তেনেহলে আহিল বৰমা, মই কৈছিলো নহয় ককাই মইনাদাক লৈহে আহিব। মাকন, মোকো লৈ গল মাকন। নুবুজে আই, ঈশ্বরে একো নুবুজে। বুঝা হলে ঈশ্বরে মানুষের দুঃখ, বুঝা হলে তোরে মুখর হাহি তো কাহি লই নগলে। আর মই এই বুড়া বয়সত এইখন ঘরের একমাত্র বংশধর নাতিটুক
त्याग कोई बोलोगा नो लेते दारों खाने की हो बहाय देहातु कौन दिन आएरी बापारो तारे ही सिंटा तसो तैने को नोको बोबर माँ दारों पाली खाओ गाद बोल पाबो खानिया सबको ढस को बिया जाही आकुए बस आए जबो दे आए करे हिंदू बुझे आए हिंदू बुझे बर्मार पेट खुटकन पड़ा ना कबिराज दरबे एक कम दिया ना डाक्टर एजनके माति देखुआ भल हब निकी रातिपुवार उशाह ला तो बड़ कष्ट पासे उशाह लार कष्ट दरब डाक्टर दीब पार माक कि मन कष्ट दरब कोने दिबो बर हेपाहेरे ताइक एखन घरर बोआरी करी आनिसिलु लक्ष्मी लक्ष्मी किन्तु कोना बिधाताय तार मुखर हाहिकन काढ़ी निले शिरर सिंदूर कोनो हकालते लई गल आय डाक्टर कथा कैसिली नय आनिम आजि आनिम आरो एटा कथा ककका की पाइले ठिकनाटो बिचारी मयना दालै मय हरदेश्वर मौजादारे हरगोविंद फुकनर पर ठिकना आनि मयनालो सिथे दिम किय कि निजे चिठी एखन दि ता बेमारी माक खबर त लबो नय कि निजे चिठी एखन दि तारे बुढ़ा ककाक केने आसे बुझी बोल ठीक लक्ष्मी पंता नय ठीक मो नाती नय ठीक तोर दिगम्बर घनकान्त हाथी आनबले क
দুখন আছো বৰমা মই না ময়নাদা আহিব বৰমা মহৰিকাই যোৱাচোন চক্ৰধাজ কবিৰাজকে এবাৰ মাতি আনাগৈ ভাল আইতি সন্ধিয়া হলহি ককা এতিয়াও ডাক্তৰলৈ আহি নাপালে দিগম্বৰ যাচোন অলপ আগবাঢ়ি যা মাকনাজী দেউতা আহি আছে আহিব লাগিছে মাকন তই চিন্তা নকৰিবি বৰমা ভাল হৈ যাব কেনে আছে এতিয়া তই চিন্তা নকৰিবি মাকন ডাক্তৰ আহিব লাগিছে তই একো চিন্তা নকৰিবি ভাল হৈ যাব বৰমা আগতে এই 20 বছৰৰ ভিতৰত এইখন ঘৰত এজন এজনকৈ চাৰিজন ঢুকাল নাতিও ঘৰেদি গ'ল মজাদাৰ দেউতা বুলিহে ইমান দুখ সহ্য কৰি জীয়াই আছে আমাৰ লেখিয়া জীৱ হোৱা হলে কেতিয়াবাই সিফলীয়া হব লগা হলহেঁতেন মহৰিকাই ঠিকেই কৈছে দেউতাই জীৱনটোত দুখেই পাই আহিছে ভগৱানেনো কি হিচাপ কৰে সৎ মানুহক দুখ দিয়েই থাকে এৰাও ভগৱানৰ কোনো হিচাপেই নাই এনে সাদৰী মানুহগৰাকীক হঠাতে লৈ গ'ল ভগৱানক দুখ দিলে কি হ'ব সকলো কপালৰ লিখন নহ'লেনো মাকন আইতিৰ নিচিনা লক্ষ্মী ছোৱালী এজনী এইখন ঘৰলৈ আহেনে এৰা মাকন আইতি নথকা হলে দেউতাক যে এই বয়সত কোনে চালেহেঁতেন নিজৰ বুলিবলৈ মইনাৰ বাহিৰে আন কোনোৱেই নাই সিও গ'লগৈ অ থকাৰ ভিতৰত গুৱাহাটীত এজনী ভনীয়েক আছে তেওঁ এইখন সংসাৰত জুই লগাই থৈ আজি বহু বছৰ হ'ল এই মোৱা হোৱাই নাই ঘৰখন পদূলিৰ পৰা কিবা নিজান নিজান যেন লাগিছে হেৰু তাত এনেকৈ ধৰিব লাগে কি চাই আছ নাচোন বাকচ তাকচবোৰ ভিতৰলৈ নে এই ছোৱালী কাৰ আছিলে এই বাকচবোৰ ভিতৰলৈ নে দেখাত চাকৰ বাকৰ ধেৰ আছে
কিন্তু ঘর চোতালের যে অবস্থা কিন্তু বিকুদয় নহয়নে হয় মানে একে হাতি অ মই আকৌ ভাবিছিলো যিহে লেতেৰা পেতেৰা হৈ আছে নতুন হাতি হ'ব বোলা ৰচন মা তই ভিতৰ সোমোৱাৰ আগতে চিঞৰ বাখ লগালিয়ে এ তইনো এইখন ঘৰৰ কথা কি বুজ আহ ভিতৰলৈ আজি পোন্ধৰ বছৰৰ পিছত হঠাৎনো তোৰ ককায়েৰলৈ মনত পৰিল কিয় কলুই নহয় হিচাপ বিচাৰখন লাগিল আচলতে কি জানা ককাইদেউ তই নি ইয়াত কেলে ৰৈ আছ এইখন তোৰ মোমায়েৰ ঘৰ যা ভিতৰলৈ যা কইনাৰ খা খবৰ কিবা পাইছা নেকি তই মোৰ খবৰ লবলৈ আহিছ নে মইনাৰ খবৰ লবলৈ আহিছ নহয় মানে হয় সি বৰ বেয়া কাম কৰিলে আচলতে কি জানা ককাইদেউ ছোৱালীজনীয়ে বদনামী মই জানো নহয় ককা ৰুদ্ৰেশ্বৰ মণ্ডল আহিছে মই বহিবলৈ দিছো অ গৈছো যা এইজনী হবলা ঘৰৰ কাম কৰা ছোৱালী মোৰ নাতিনী এইখন ঘৰৰ লক্ষ্মী অ তাৰমানে সেই ছোৱালীজনী আচলতে বুজিছা ককাইদেউ এইজনী ছোৱালীক ঠিক কৰিছা বুলিয়েই মইনা ঘপ কৰি সিজনী ছোৱালীক বিয়া কৰাবলৈ মত দি বিদেশলৈ গুচি গল হাজাৰ হওক কিউটো পঢ়া শুনা কৰা ল'ৰা মেট্ৰিক পাছ কৰা ছোৱালী এজনীক পঢ়া শুনা থকা ছোৱালী বুলি নকয় নেকি হলেও কিবা এটাটো মিল থাকিব লাগিব তই ঘৰৰ ভিতৰ সোমায়ে মোৰ মূৰটো গৰম নকৰিবি দুদিনলৈ আহি একো নজনা নুশুনাকৈ মন্তব্য নিদিয়াই ভাল এইবাৰ কিন্তু ককাইদেউ কেইদিনমান থাকিম বুলিয়ে আহিছো তাতে ঘৰখনৰ যে যি অৱস্থা হৈছে মাকন থাকোতে তই এইখন ঘৰৰ চিন্তা নকৰাই ভাল মনত ৰাখিবি মই শান্তিত থাকি ভাল পাওঁ তোৰ আগৰ স্বভাৱবোৰে এইখন ঘৰত বিশৃংখলতা আনিছিল মামৰিমৰ ঘৰতে মানুহ নোহোৱাই হ'ল নহয় অ বৰমা ঢুকোৱাৰ পাছত একেবাৰে খালী খালী লাগিছিল এতিয়া তোমালোক অহাতে ভাল লাগিছে আমিতো সদায় নাথাকো কেলে দেউতা গুৱাহাটীত অকলে আছে যে ময়ো নাহিলোহেঁতেন পিছে মামাক দেখা নাই কাৰণেহে আহিলো কিয় আগতে অহা নাই মই সৰু থাকোঁতে আহিলো মায়ে মামীৰ লগত কাজিয়া কৰি আৰু অহাই নাই মায়ে পিছে সকলোৰে লগত কাজিয়াই কৰি থাকে দেউতা একেবাৰে ওলোটা আই তাই চশমা নিপিন্ধাৰ কাৰণে এই হাতীটোকে গৰু যেন দেখিছে নেকি হাতীটোক দেখা নাই তোকেই গৰু যেন দেখিছো ঠিকে কৈছে আই তাই এই চশমা পিন্ধা মানুহে যদি চশমা নিপিন্ধে মানুহ চিনিবই নোৱাৰে কেতিয়াবা আমাৰ দেউতাই চশমা নিপিন্ধিলে মোকে দিগম্বৰ বুলি মাতে যেনেকৈ আপুনি চশমা নিপিন্ধাৰ কাৰণে মোকে গৰু বুলি কৈছে হয় আইতা এনেকুৱা হয় আপুনি যদি এতিয়া সেই নিজৰ ফালে চাই নিজকে সেই বিকুদৰ বুলি ভাবিব কি সেয়ে নহয় মানে সেই বিকুদৰ হাতী যেন দেখিব গৰু হাতীটোক যে আগফালে বান্ধি থাকিলে পিছফালে বান্ধিব নোৱাৰ পাৰি আইতা পাৰি হাতীয়ে আগফালেও বান্ধিব পাৰি আৰু সেই পিছফালৰ ঠেঙাটো বান্ধিব পাৰি গৰু ঠেঙাত বান্ধাৰ কথা কোৱা নাই বাৰীৰ পিছফালে বান্ধিব নোৱাৰ নেকি লৈ যায় ইয়াৰ পৰা পিছে আইতা কথাটোৱে মাকন আইতাক সুধিছে নে নাই কি কলি অঁ এই মাকন আইতাই ক'লে পিছফালে বন্ধাত আপত্তি নাই তেতিয়া দেউতায়ো খং নকৰে মাকন আইতাক সুধিহে এইখন ঘৰত কাম হ'ব মই যি কৈছো সেইমতে কাম হ'ব বুজিলে বুজোতেতো ঠিকেই বুজিছো পিছে এনেকে বুজোতে মোৰ এবাৰ সেই সোঁফালৰ দাঁত এটা নাইকিয়া হ'ল এই দেউতাৰ কান্তলীয়া চৰত এই দেউতাৰ কান্তলীয়া চৰৰ দায়িত্বটো যদি আপুনি নিজে ল'ব পাৰে সেই হাতী পিছফালে কিয় ওপৰফালে সৌ তামোল গছৰ ওপৰতো মই বান্ধি থৈ আহিবগৈ পাৰোঁ কি কৰগৈ ককাৰ জলপান
ককায় জলপান এওঁ দিলেহে হয়। মণিহঁতে নপঠিলে কিয়? চাওঁ মোক দে। নহয় পেহী, মই নিদিলে ককাই। মই তেজবংহৰ ভনীজনী থাকোঁতে এওঁ ওলাল সাত পুৰুষৰ কুটুমজনী। আজি তোমাক জলপান দিয়া বেলি হৈ গল ককাইদেউ, কোনপিনেনো চাবা, যেনিয়ে নাচাওঁ তেনিয়েই নহয়। মই আকৌ ইমান পৰে মাকনে তোমাক জলপান দি গল বুলিহে ভাবিছিলো। চোৱা ককাইদেউ, এটা কথা সোধো ককাইদেউ, চাবলৈ গলে তোমাৰ এতিয়া মোৰ বাহিৰেনো আৰু কোন আপোন আছে? সেয়েহে তোমাৰ গা মোৰ ভালে থাকোঁতেই মাটি বাৰী সা সম্পত্তিখিনিৰ কিবা দিহা এটা কৰি থোৱাই ভাল। তোৰ নিজৰ মানুহজন যে গুৱাহাটীত অকলে এৰি থৈ আহিছ, তেওঁৰ ভাত পানীৰ দিহা কোনে কৰিছে? কল দিবলৈ পাহৰিলে, মই মাক নাইটিক কৈ আহো। মুখত কি ভৰালি? তামোল এখন। কাক্ষপুৰ কৰবা, মুখখনেৰে খালি লপলপাই থাকিবি। মুখত তামোল হৈ অনা ভৰা কাম নকৰিবলে তোক কৈছিলো নে নাই? আই দেউ, সেইটোৱেতো তাৰ বেয়া স্বভাৱ। কালি বাৰু আই দেউ মাছৰ আঞ্জাখন একেবাৰে সেৰেকা সেৰেকা লগা নাই নে? কৈছো হেনে খাবই নোৱাৰি। হবই, কাৰণ কালি দিনটোত সি এখনো তামোল খোৱা নাই। তামোল নেখালে তাৰ আঞ্জা তৰকাৰীত জুতি নুঠে। হেৰৌ, তামোলৰ লগত চূণ চেধা আৰু অকণমান খাই ল, তেহে তোৰ তৰকাৰীত জুতি উঠিব। অ আইজেউ, আচল কথাটো পাহৰিলোৱেই, মাকনাইটি কলৈ গল? কি দৰকাৰ মাকনক? মাকনাইটিয়ে বিকুদৰক আজি কল দিয়া নাই, সেইকাৰণে সি দিনটো একো খোৱা নাই। হেৰৌ, কল খুৱাই হাতীক শকত কৰিব নালাগে যা, নহলে সি দিনটো একো নোখোৱাকৈ থাকিব। এইখন ঘৰ দেখিছো মানুহৰ পৰা জানুৱাৰলৈকে সকলোৱে একেটা ভেম, মই লৈ গৈছো যা। ভেম কল নাখালে নহয়েই, খা খাই বৈ গা গাড়ী শকত কৰ। গণেশায়ে নম, মানে আইতা, আজিকালি সেই স্কুলীয়া ল'ৰাই কাঠৰ বলৰ কিবা কেৰেকেট খেলা দেখিছে নহয়? সি চাগে এই বান্দুৱাৰী মাৰি আইতাক আউট কৰি দিলে। যাওক যাওক আইতা, লৰালৰিকৈ গাটো জুবুৰা মাৰি আহকগৈ, নহলে গাত ভেঙা মাখি পৰিলে গোটেই গাটো মানে মাতিল থকা যেন দেখিব নহয়। যাওক যাওক যাওক। সেইসোপা ক'ত সোমোৱাবলৈ নিয়? গোসাঁই ঘৰত পেহী এটা। সেইবোৰ ভকতিৰ ভাও ধৰিবলৈ নালাগে থ, কুকুৰে কেনেকৈ একাদশীপতে জনা আছে দেখ। সেইবোৰ জাত পাতৰ চিন্মুকাম নাই, ফুলক খানি।
কথা নাই বতৰা নাই নুসুধাকৈ সোমাই গৈছা দেখোন তোমাকতো চিনি পোৱা নাই আপোনাকো মই চিনি পোৱা নাই মই এইখন ঘৰৰে ময়ো প্ৰায় এইখন ঘৰৰে কটা তোমাক তোমাৰ কাহানিও দেখা নাই আপুনি চাগে আলহী এইখন মোৰ ককাইদেউ ঘৰ তুমি কোন মই বৃন্দাবন মাকনৰ মোমায়েক এবাৰ মই ককাৰ ওচৰলৈ ভাতখিনি লৈ যাম আজি তিনিদিন মই কি খাইছো কি কৰিছো খবৰ লবলৈ কাৰো আহৰি নাই মোক কিবা বেয়া নালাগে নেকি মোক ইয়ালৈ আহিবলৈ নিদিয়ে কোনে তুমি দেখোন ভাত খোৱাই নাই সেয়া মই কৈছো নহয় মই নহলে কোনো কামেই নহয় ভাত বেছি পানী দিয়া নাই মণি অ মণি তই ভাত দিয়ে কি কৰিছ যা মোৰ কাপোৰ কেইটা ধুবলৈ কৈছিলো নহয় কি হল মা যাচোন মা আমাৰক পানী এগিলাচ আনি দে পানীৰ কাৰণে ভাতেই খাব পৰা নাই মা কম মোলৈ এগিলাচ পানী আন মণি মাৰৰ কাপোৰ কেইটা ধুই দে মই দেউতালৈ আজি চিঠি লিখিম হবি ৰচোন আৰু কেইদিনমানহে থাকিম কিন্তু কলেজ খুলিবলৈ এতিয়া এমাহ বাকী নাই নাই মই ইয়াত নাথাকো সাতদিনমানৰ ঠাইত আজি এমাহ হ'ল তই থাকোঁতে থাকিবি মই নাথাকো মোক দেউতালৈ যাবহি তহঁত বাপেৰ জীয়ে হলে একেই বেমাৰ ভোগে বঞ্চে কেনে মাছে মঙহে চোহা চাউলৰ ভাত খাবলৈ পাইছ তথাপিও নে যাওঁ যাওঁ কৰি থাকনে গুৱাহাটীত গ'লে কি তোক ভাবি ৰেচনৰ শিলগুটি কেইটা দুদিনমান থাক নাই নাই মই ইয়াত নাথাকো তই সকলোৰে লগত কাজিয়াই কৰি থাক ৰাতি পুৱাৰ পৰা খালি গালি হপনি মাকন বাইদেউ মই নোহোৱা দেউ ধৰিবি সেইজনী কাহিনীতে সব বন্ধ হ'ল কি কৈছো আৰু দুদিনমান থাকি তাই উলিয়াই ল'ব পাৰিলে সকলো ঠিক হৈ যাব ককাইদেউ হাত কৰিবলৈ নোৱাৰো কিমান ভয় লাগিছে বহুত সময় ল'ব আইটি বৰ দগাবাজ মানুহ নহয় ইহঁত দেউতাহে সিহঁতক বলে পাৰে দেউতাৰ এষাৰি কথাতে একেবাৰে একেদিনাই পথাৰৰ ঢাল আহি ফৰাল সোমাবই বাৰু মই এবাৰ ককা কথাটো কওঁ পিছে সিহঁত জানো মান্তি হ'ব কৈছা এনে আইটি দেউতাৰ মাত্ৰ এষাৰি বুজিছা এষাৰি মৰমৰ মাত্ৰ একেবাৰে নকৈছো এষাৰি মৰমৰ মাত হয় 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 আমাৰ দোকানীৰ এষাৰি মৰমৰ মাতে মহৰী কেইটাকে বুলিয়াই তোলাব পেহী আইতা কাগজ পত্ৰলৈ হিচাপৰ নামত মহৰীৰ লগত ফুচিছিলে মেল পেহী আইতা মা বাপেৰে মুখে আহি এইখন ঘৰ জ্বলাবলৈ আহিছ ওলা এতিয়া ওলা ভাগিনীৰ স্বভাৱ যদি দেখিছো কিয় চন্দ্ৰ লৈ আগতেই কেঁচু আমাক হব কি কৈছা তুমি তাইক এইখন ঘৰৰ পৰা লৈ যাবা এইখন ঘৰে তাইক আৰু নুখুজিবৰ কাৰণেই লৈ যাব ওলাইছো হঠাৎ তাইক আজি এইখন ঘৰে নুখোজা হল কিয় তাইতো কেতিয়াও একো কোৱা নাই
তাই আর কি কব, ঘরখনের পরিবেশে তাইক যাবলে বাধ্য করাইছে। এয়া অকল তোমারই মত নে মাকনরো? তাইও যাবলে বিচারিছে। যোৱা যোৱা বৃন্দাবন, তাইক লৈ যোৱা। মই মই অকনো দুখ নকৰো, যাৰ জীৱনটো দুখতেই গৈ তাৰকো দুখ কি হয়? দুখ কৰিলে বা কিয়? তাই তাইতো মোৰ একো নহয়। দেউতা, খাজনা পাতির হিসাব পত্র বিলাক আনিছিল। আজি এমাহেই হল মাকনাইটি যাওয়ার পিছরে পড়া হিসাব ঠিক করাই হওয়া নাই। ইমান দিনে নিজের হিসাব খিনিকে ঠিক করে রাখিব নোৱাৰিল, এতিয়া আৰু এইবোৰ হিসাব মোক দেখুৱালে কি হব মহৰি? দেউতা, কালিলৈ 20 তাৰিখ, মাকনাইটির ককাক বুড়িমাকৰ তিথি। এই চেগতে মাকনাইটিক লৈ আহোঁগৈ নেকি? দেউতা, নিবলৈ আহিলে মই যাবলৈ দিব নোৱাৰো। তাই মোৰ একেজনী বাইদেউৰ একমাত্ৰ ছোৱালী, যিখন ঘৰত তাইক নীলাদ মাতেৰে গালি পাৰে সেইখন ঘৰলৈ মই কেতিয়াও পঠিয়াব নোৱাৰো। মাত্ৰ এদিনৰ কাৰণে হলেও? এদিন কিয়, এক মুহূৰ্তৰ বাবেও পঠিয়াব নোৱাৰো। এইবাৰ তেনেহলে দেউতাৰ উপবাস ভাঙোতাই কোনো নাইকিয়া। আজি দেউতাই তেখেতৰ বান্ধৱীৰ তিথিত উপবাসে থাকে আৰু সন্ধিয়া মাকনাইটিৰ হাতেৰে উপবাস ভাঙে, সেয়েহে মাকনাইটিক নিবলৈ আহিছিলো। Thank you.
কিয় কৈছে তাক আনিবলৈ বেশ বেশ কৈছে তাক তাই ইয়ালে কিয় আহিব তাই মই কোন কোন আছে মোক না খাই থাকি তথাপি মৰিব সময়ত কোনেও মোৰ মুখত পানী এটি পুতিব নালাগে মোৰ কোনো আপোন নাই মোৰ কোনো আপোন নাই মোৰ महारानी देखो घूरी शेष नक महारानी सपन नहबा अमतर माते मोक भूलब पारि भाई हबला सम्पत्ति ना पेहि तक नकब लगे लुंग ककर मरम एक बारे नेदेखि बौटिए तोर नाम शांति क्य थी कथा मैं आज बुझा ना तक शांति दिश ठीक कैस गाखी खुआ मैं सप पुहिशो और सप मुहूर्त मैं घर भर खेदि पठियम अक तेज मंगहर सम्बन्धर मानु आपन हब नारे आम घर तये थान बान और आज मोर बुकुर आजलि छीक आत कथा खुजी तक मोर सम्पत्ति लगे नुन मोर सम्पत्तर गी माकन मैं तुम्हार भनी विगे तुम भागिन जानू आ मको तो तुम क्या दु लगे तक घूरी जा रलर भाड़ा तो दियार बाहिरे आन एक निदार पीछते रेल आ पाही ये तीन घंटार भरते तर लगतियाल बस्तुब गोटा लब पार जाएगे निकी जाओ कायदे जाओ पिछे आमक आज कने गाड़ी खबनी पारे सीट भाविए बड़ दुख लगे नशुन क्या आजा सिटी सिटी ए चश्मा खन बा कत मानी चिठी खन पाइस देवता चिठी आमक सोकाले माति पठिया चाओ कायदे
মাটি পঠিয়া চিঠি একেবারে রিক্সা দিছি যাওতেই ডেলিভারি মানে কিমান কুইক সার্ভিস এই দাদালে কি কি চাইছ দুটা বাজার রেল সাইডা বাজার টাইমলি আহে বলে নেজা নাকি যেটা যা পেহীক তেনেদরে পঠিয়া দিয়াটো ভাল হোৱা নাই ককা ভাল হোৱা নাই মানে অৱশ্যে তাইৰ দোষতকৈ দণ্ড কম হ'ল নহয় ককা পেহীটো তোমাৰে ভনী ভনীয়ে হওক বা জীয়েই হওক সকলো কৰ্ম অনুযায়ী ফল আয় কৰ্ম অনুযায়ী ফল বাৰু সেইবোৰ কথা এৰ এতিয়া কাইলৈ মই জিলালৈ যাম লগত মোহৰিকো লৈ যাম এইটো গাড়ী আকৌ কিয় জিলালৈ যাব লাগে সিদিনা দেখোন বুকুৰ বিষত পৰি আছিলা আকৌ মই তোমাক জিলালৈ যাবলৈ নিদিওঁ কৈছোৱে দেখোন লগত মোহৰিকো লৈ যাম বুকুত মাজে মাজে বিষ এটা হয় ভাল হৈ যাব তই এটা কাম কৰিবি পৰহিলে সেই চাৰিটাৰ গাড়ীখনতে মই উভতিম বিকুদৰক এবাৰ ষ্টেচনলৈ পঠিয়াই দিবি মোহৰি থাকিব যেতিয়া ভয় কিহৰ জম্বল ককা আলু পিটিকা মিঠিগুটি ফুটাই পকা তেল অকণমান দিবা ভাল আইদেউ তনু ককা ইমান দেৰি অহা নাই কিয় ৰবা আইটি মই পদুলিমুখৰ পৰা চাই আহোঁ মাকৰ আইটি হাতী আহি আছে
আকো নাইতি এই উইলখনৰ কাৰণে দেউতা জিলালৈ গৈছিল ঘূৰি আহোঁতে ৰেলখনৰ পৰা নামি কেইখোজমান আহোঁতে বুকুখন বিষাইছে বুলি বহি দিলে শেষ মুহূৰ্তত মুখত পানী অকণ দিবলৈকো সময় নাপালে তুমি মোক উল কৰি সম্পত্তি দিবলৈ গৈছিলা ককা কিন্তু তুমি নথকা ঘৰখনত মই কাৰ বাবে থাকিম কিয় থাকিম কোৱা ককা এই উলখনে মোক পোৱাৰ দৰে মৰম কৰিব পাৰিব কোৱা ককা নোকোৱা কেলে কোৱা ককা নোকোৱা কেলে হেৰা তুমি কোৱা নহয় তোমাৰ মৰিগাঁৱৰ চিঠি হেৰাই বুলি চোৱা আমাৰ ডাকঘৰত বিলাত আমেৰিকাৰ চিঠি আহে জানা তোমাৰ মৰিগাঁৱৰ চিঠি হেৰাব পাৰে বুজিছা কিন্তু এই বিলাত আমেৰিকাৰ চিঠি লম্বেশ্বৰ পিয়নে ঠিক ঠিক টাইমত ডেলিভাৰী দিয়ে জানা সেইটোৱে কিমান খালে বা এহ নকবা আৰু তেনে জুই চাই দাম এহ বিলাত আমেৰিকাটো মাছৰ বৰ দাম বুজিছানে তুমি বিলাতৰ খবৰো জানানে এহ বিলাতৰ চিঠি বিলাই ফুৰিছো মাছৰ খবৰটো নাজানিম নে মই অহা 20 তাৰিখে ঘৰ পামগৈ মই জানো ককা বৌতি হয়তো তই মোক ক্ষমা কৰিব পৰা নাই জীৱনৰ ওপৰেদি পাৰ হৈ যোৱা নালাগে বাৰু যাওক পিছে পৰে কমগৈ বিলাতৰ চিঠি বোলে আইতি মণিয়া দাদা দেখোন কৈ গ'ল অঁ দিগম্বৰ মইনা দা আহিব যোৱাচোন তুমি লৰালৰিকৈ মহৰিকাই খবৰটো দিয়াগৈ দিগম্বৰ ৰাতিলৈ মাটিমাহত ঔটেঙা দি আহিবাচোন মইনা দাই বৰ ভাল পায় ভাল বাৰু দুলাল মইনা দাই কথা আলমাৰিটো চাফা কৰি থবি পাকনাইটি বিচনা এখন পাৰিম নে দুখন পাৰিম মইনা দাৰ কাৰণে আকৌ দুখন Thank you.
হাতিকো বিচাৰি পোৱা নাই মাকো নাই তিকো বিচাৰি পোৱা নাই কলখুরিয়া জীবনত মই কাক লৈ থাকিম মাকন মইনাদাৰ বিয়াখন নহ'ল মইনাদা শৰণত থাকোঁতে আজি তিনিমাহৰ আগতে কান্তাৰ মাক বাপেকৰ অমতত এজন ডক্টৰক বিয়া কৰালে